নমস্কাৰ সকলোকে আপোনালোক সকলোকে স্বাগতম জনাই আছোঁ লাইফ উইথ ছাৰ অন্য এটি ভিডিঅ'লৈ আৰু আজি মানে ভিডিঅ'টো আনবক্সিং ভিডিঅ' এটা কৰিবলৈ লৈছোঁ। আপোনালোকে থাম্বনেইল দেখি পিনেতো গম পাইছেই। আনবক্সিং ভিডিঅ'বিলাক ছোৱালীবিলাকে চাই পিনে খুবেই বেছি ভাল পায়, সেইটো কাৰণে মই আনবক্সিং ভিডিঅ' লৈ আহোঁ মানে। আৰু আজি আনবক্সিং ভিডিঅ'টো মানে এতিয়ালৈকে মই খোলাই নাই বস্তুটো, আপোনালোকৰ আগতে খুলিম আৰু অনেষ্ট ৰিভিউ এটা দিম এটা ব্ৰেণ্ডক লৈ পিনে। এতিয়া মানে এইটো খুব চলি আছে ব্ৰেণ্ডটো, তো সেইটোকে আপোনালোকক এতিয়া অনেষ্ট ৰিভিউ দিম। ছোৱালীসকলে এনেও এডভাৰটাইজত শুনিছেই, গতিকে আজি মই অনেষ্ট ৰিভিউটো দিম। যদি কোনোবাই ল'ব বিচাৰি আছে কিন্তু কেনেকুৱা আহিব কি কথা এইবিলাকক কনফিউজ হৈ পিনে যদি আজিলৈকে লোৱা নাই তেতিয়াহ'লে ল'ব পাৰে। মই এতিয়া আপোনালোকক জনাম ব্ৰেণ্ডটো কি আৰু বস্তু কেনেকুৱা বা কি আহিছে। গতিকে আহক লগে ভাগে বস্তুটো আনবক্সিং কৰোঁ। আৰু আজিৰ ভিডিঅ'টো যদি আপোনালোকে চাই পিনে ভাল পায় তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব, লগতে যিসকল নতুন মোৰ চেনেলটোত তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। লগতে আপোনালোকৰ ফ্ৰেণ্ড এণ্ড ফেমিলিৰ লগত শ্বেয়াৰ কৰিব ভিডিঅ'টো। আৰু লগতে আৰু এটা মই আপোনালোকক আপডেট এটা দিব বিচাৰিছোঁ। মই মানে এতিয়া ৰিচেণ্টলি মোৰ মানে যিটো মানে ফেচবুক যিটো মোৰ পেজ হয় সেই পেজটোত মই এতিয়া লাহেকৈ মানে ভিডিঅ' দিবলৈ ষ্টাৰ্ট কৰিছোঁ। গতিকে মই ফেচবুক পেজৰ নামটো ইয়াতে দি দিম, আপোনালোকে প্লিজ গৈ পিনে মোক পেজত মানে ফ'ল' কৰিব। তাতো ভিডিঅ'বিলাক আহি গৈ থাকিব, খালি ভিডিঅ'বিলাক অকণমান ফেচবুকত লেট হয় দিবলৈ। মই প্ৰথমতে ফেচবুকটোতে দিওঁ, তথাপিতো মই ইউটিউবতে দিওঁ মানে ভিডিঅ' প্ৰথমতে। তো এতিয়া মানে লাহেকৈ মই ফেচবুকতো দিবলৈ ষ্টাৰ্ট কৰিছোঁ। গতিকে প্লিজ আপোনালোকে ফেচবুকতো মোক ফ'ল' কৰিবগৈ, নামটো মই ইয়াতে দি দিম। গতিকে আহক এতিয়া ফাইনেলি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, লগতে পেকিংটো আনবক্স কৰোঁ। এতিয়া এইটো হৈছে পেকিংটো। এইটো অনলাইন অৰ্ডাৰ নিশ্চিতভাৱে, আৰু দেখিবলৈ পাইছে যে এইটো হয় মাই গ্লেম কছমেটিক্স, আৰু এইটো এটা বিউটি ব্ৰেণ্ড হয়। আৰু পেকিঙৰ কথা যদি ক'বলৈ যাওঁ তেতিয়াহ'লে পেকিংটো দেখিছেই আপোনালোকে আপোনালোকৰ সন্মুখত যে যথেষ্ট ভালকৈ আহিছে। মানে যিকোনো বিউটি প্ৰডাক্ট মানে ইয়াত ডেমেজ হোৱা বা ভঙা এইটোৰ কোনো মানে চান্সেই নাই, ইমান ধুনীয়াকৈ তেওঁলোকে পেকিং কৰি পিনে দিছে। এইটো ওপৰত ব্লেক কভাৰ দিছে, ব্লেক টেপ আচলতে, য'ত মাই গ্লেম বুলি আছে। আৰু এইটো বক্সটোতো দেখিছে আৰু খুব ধুনীয়াকৈ আহে মানে বক্সটো। আগতেও মই অৰ্ডাৰ কৰি পাইছোঁ মাই গ্লেমত, একেটা প্ৰডাক্টে আনিছোঁ আগতে। বেছিকৈ চেল মানে আজি যিটো বস্তু মই অৰ্ডাৰ কৰিছোঁ সেই বস্তুটোৱে মানে চবতকৈ বেছি হয়তো চেল হয় মাই গ্লেমত। এইটো কাৰণে তেওঁলোকে মানে খুব এইটোৰ ওপৰত অফাৰৰ পৰা আদি কৰি মানে বহুত অফাৰ দি থাকে, আৰু মই অফাৰতো লওঁ। আৰু লগতে মোৰ পাৰ্চনেলি খুবেই বেছি ভাল লাগে ইয়াৰ প্ৰডাক্টবিলাক ইউজ কৰি পিনে, গতিকে আপোনালোককো সেইটো কাৰণে দেখাওঁ বুলি ভাবিছোঁ। আৰু এতিয়া আপোনালোকে দেখিবলৈ পাইছে এইটো ওলাইছে ইয়াতে তিনিটাকৈ লিপষ্টিক 1.5 mm আছিলে, আৰু আগতে মই যেতিয়া অৰ্ডাৰ কৰিছিলোঁ তেতিয়া 3 mm আছিলে। ইয়াত তিনিটা কম্ব'কৈ দিছে, মই এটা প্ৰাইজতে মানে তিনিটাকৈ পাইছোঁ। কিন্তু ইয়াৰ মেইন প্ৰাইচটো হৈছে আপোনাৰ 375। আৰু এইটো দেখিছে ন, শ্ৰদ্ধা কাপুৰৰ ছিগনেচাৰ। তেওঁৰ হৈছে এইটো ব্ৰেণ্ড এম্বেচেডৰ। আৰু লগতে মই এতিয়া আপোনালোকক কালাৰটো দেখাবলৈ লৈছোঁ। মই তিনিটা কালাৰ ইয়াত চইচ কৰিব লাগে, আৰু এইটো কালাৰ মোৰ ভাগৰ খুবেই বেছি ভাল লাগিছে। এইটো মই আগতে ইউজ কৰিছোঁ বাট বেলেগ ব্ৰেণ্ডৰ, আৰু খুব স্মুথনিং হয়, মানে স্মুথ হৈ থাকে পূৰা লিপটো লগোৱাৰ পাছতে। আৰু কালাৰটো খুবেই ধুনীয়া, মই আপোনালোকক দেখাম বাৰু এতিয়া কালাৰটো এবাৰ খুলি গোটেইকেইটা দেখাই লৈছোঁ। ফাৰ্ষ্টে সেইটো আপোনাৰ চেৰী ৰেড টাইপৰ আছিলে কালাৰটো, আৰু চেৰী ৰেড কালাৰটো মানে অকেজনত বহুত ধুনীয়া লাগে মানে লগালে। আৰু এইটো এটা নিউড কালাৰ হয়, এইটো ডাৰ্ক কালাৰৰ ভিতৰত সেইটো আছিলে ফাৰ্ষ্ট দেখুৱাটো, আৰু এইটো এটা নিউড কালাৰ। এইটো মই ৰেগুলাৰ ইউজ নিচিনাকৈ কৰোঁ। এইটো কালাৰ মানে মই প্ৰায়ে ইউজ কৰোঁ আৰু যেতিয়াই হওক। আৰু মোৰ কলেজ যাবলৈ বুলিবলৈ তেতিয়া মানে ডাৰ্ক লিপষ্টিক লগাই পিনে ভাল নালাগে, ছ' এইটো মই নিউড লগাওঁ। আৰু মই অকল জাষ্ট মানে কলেজ বা ইনষ্টিটিউটলৈ গ'লে বুলিয়ে নহয়, মানে মই ডেইলি বেচিকত এইটো ইউজ কৰোঁ, আৰু য'তে হ'লেও মোৰ খুবেই ভাল লাগে। এইটো এটা মানে ওৱান অফ মাই ফেভৰেট কালাৰ বুলি ক'লেও বেয়া নহয়। মানে এইটো নিউড কালাৰ, এইটো মোৰ দৰকাৰ হৈ আছিলে, ছ' মই এইটো কালাৰ চাৰ্চ কৰি পেলাই আনিছোঁ। আৰু এতিয়া মই এইটো কালাৰেই ইউজ কৰোঁ, প্ৰায় এইটো কালাৰেই ইউজ কৰি আছোঁ, নিউড কালাৰ।
আৰু মোৰ লিপছৰ লগত আৰু মোৰ মানে স্কিনৰ লগত ধুনীয়াকৈ মিলি যায় কালাৰটো। বাৰু বাকী এইটো হৈছে থাৰ্ড ওৱান এণ্ড লাষ্ট ওৱান। আৰু এইটো কালাৰ মোৰ ভাগৰ অলৰেডি মোৰ 3mm মাইগ্লেমৰ এটা লিপষ্টিক আছেই, সেইটো কালাৰৰ লগত মই একে দেখিছোঁ, বাট একে নহ'বও পাৰে। মই মানে এতিয়ালৈ কালাৰটো বাহিৰত উলিয়াই পিনে চোৱা নাই, কিয়নো মানে এনেই ৱেষ্ট কৰিবলৈ মই বিচৰা নাই, কাৰোবাক মই গিফ্ট কৰিব পাৰিম লিপষ্টিকটো, গতিকে সেইটো কাৰণে মই মানে এতিয়ালৈকে লগাই মেলি চোৱা নাই। বাট আপোনালোকৰ কাৰণে মই দুটা কালাৰ লগাই পিনে আপোনালোকক দেখাম। এতিয়া আপোনালোকক দুটা কালাৰ মই লগাই পিনে দেখাই আছোঁ, এটা নিউড কালাৰ আৰু এটা এইটো চেৰী ৰেড বুলি কৈছোঁ যে মানে অকণমান ডাৰ্ক হয়, বাট সম্পূৰ্ণ ৰঙাটো নহয়, মানে ৰেডটো নহয়। আৰু কিন্তু ইয়াত মানে ফ্লেছ লাইটটো পৰাৰ কাৰণে মানে কি হৈছে, হেৰি হৈছে আপোনাৰ অকণমান কিবা চকলেটৰ নিচিনা দেখাইছে, খুব ব্ৰাউন বুলিও ক'ব নোৱাৰি, মানে অকণমান চকলেটৰ টাইপৰে দেখাইছে, কিন্তু কালাৰটো মানে অকণমান ৰেডতো গৈছে, অলপ ব্ৰাউনিছ টাইপৰ আছে মানে। খালি ইয়াৰ শ্বেডবিলাকৰ নাম নাথাকে বা কোনো নাম্বাৰ নাথাকে, সেইটো কাৰণে মই আপোনালোকক ক'বলৈ দিগদাৰ হৈছে যে কোনটো শ্বেডৰ হয়। বাট আপোনালোকে যদি নিজে অৰ্ডাৰ কৰি চায় তেতিয়াহ'লে মানে একেবাৰে ইজি, এবাৰ ট্ৰাই কৰি চাব। মাইগ্লেমৰ ফেচবুকে মানে পূৰা এইবোৰ আপডেটবিলাক আহিয়ে থাকে, এডভাৰটাইজবিলাক আহি থাকে, মাইগ্লেমৰে হওক বা অন্য এনেকুৱা ব্ৰেণ্ডবিলাকৰ। মুঠতে মই মাইগ্লেমৰ বস্তুটো মই পাৰ্চনেলি কিমান ভাল পাওঁ মানে লৈ পিনে মই সেইটোকে আপোনালোকক দেখালোঁ। আৰু মোৰ এতিয়া মানে প্ৰায় কেইবাটাও এতিয়া মোৰ মাইগ্লেমৰ লিপষ্টিক হৈ গ'ল, আৰু ভাল লাগে লিপষ্টিকৰ মানে এনেকুৱা ব্ৰেণ্ডবিলাক মই ট্ৰাই কৰি পিনে নতুনবিলাক। কিন্তু মই এতিয়া যথেষ্ট কেইটা মানে মাইগ্লেমৰ লিপষ্টিকে মই অৰ্ডাৰ কৰিছোঁ, বাকী ইমান মেট লিপষ্টিক মই বেলেগ ব্ৰেণ্ডৰ ইউজ নকৰোঁ, মাইগ্লেমৰে ইউজ কৰিছোঁ। আৰু এতিয়া আপোনালোকক দেখালোঁ আনবক্স কৰি পিনে, আপোনালোকে চালে। আৰু এয়া মই ক'লোৱে আপোনালোকক যে মানে 3টা কালাৰ আহিছে, আৰু আগতেও মই এনেকৈ লৈছোঁ মাইগ্লেমৰ পৰা লিপষ্টিক। মোৰ এতিয়া মাইগ্লেমৰ কেইবাটাও মানে লিপষ্টিক হৈ গ'ল। প্ৰথমতে লৈছিলোঁ এটা, তাৰপিছতে আনিলোঁ দুটা, এতিয়া আহিলে 3টা, এতিয়া মানে 6টা। টোটেল মোৰ ভাগৰ ওচৰত আছে 6টা মাইগ্লেমৰ, আৰু কালাৰকেইটা সঁচাকৈ মই এইবাৰ বহুতেই ভাল পাইছোঁ। অনলাইন অৰ্ডাৰ কৰিলে মানে কি হয়, কালাৰটো মানে ধৰিব নোৱাৰিতো, কিন্তু কালাৰ মানে মই ভাল পাইছোঁ, মানে যিকেইটা বিচাৰিছিলোঁ সেইকেইটাই আহিছে। আৰু এটা মানে সেইটো ব্ৰাউন কালাৰৰ টাইপৰ, মই এইটো দেখাইছিলোঁ, মোহাৰি দিলোঁ এতিয়া, অকণমান মানে চেৰী ৰেডৰ নিচিনা আহিছে মানে কালাৰটো, খুবেই ধুনীয়া, মানে মোৰ খুব ভাল লাগিছে। মানে এতিয়া যোনটো মোৰ হৈ আছে মানে কালাৰটো অলপমান তেনেকুৱাই হয়, মানে কালাৰটো খুবেই ধুনীয়া আহিছে। মই মানে বিচাৰি আছিলোঁ তেনেকুৱা এটা কালাৰ। আৰু দোকানত গ'লে মানে কিবা বেছি ড্ৰাই হৈ যায়, কিন্তু এইটো লিপষ্টিক মানে লগাই ভাল লাগে, ড্ৰাই হৈ নাযায় মানে পিটিকেনে। আৰু বাকী আপোনাৰ মানে হেৰি আৰু তো মানে উডটো বহুত ধুনীয়া হৈ থাকে মানে লিপষ্টিকটো লগোৱাৰ পিছত বহুত দেৰিলৈকে, আৰু লং লাষ্টিঙো হয় মানে, আৰু এটা ক্ৰীমি টেক্সাৰ আছে মানে লিপষ্টিকটোত, সেইটো কাৰণে লগাই মেলি ভাল লাগে। মই সেইটো কাৰণে মাইগ্লেমৰ মানে অৰ্ডাৰ কৰি ভাল পাওঁ। আৰু মাইগ্লেমত আপোনাৰ মানে বহুত অফাৰ দি থাকে মানে, তো সেইটো কাৰণে ল'বলৈ বহুত বেছি ভাল মানে মাইগ্লেমৰ। আপোনালোকে ফেচবুকত চাব, নহ'লে বা মাইগ্লেমৰ এপো আছে, তাতো গৈ পিনে আপোনালোকে চাবগৈ পাৰে, আহিয়ে থাকে মানে এনেকুৱা হেৰিবিলাক। আৰু মই 3টা এনেকৈ কম্বো হিচাপে অৰ্ডাৰ কৰিছিলোঁ। আপোনালোকে প্ৰাইচটোতো দেখিলেই কিমান, গতিকে আপোনালোকে আনো বুলি ক'লে আনিব পাৰে, আৰু অফাৰতো আনো বুলি ক'লে আনিব পাৰে, মাইগ্লেমে বহুত অফাৰ দি থাকে তেনেকুৱা। বাকী মই এইটো যিহেতু প্ৰমোশ্যন কৰা নাই, গতিকে মই মানে ইমান নকওঁ আৰু আপোনালোকক কেনেকৈ কি কথা বা ৱেবছাইটৰ কথা বেছি নকওঁ মানে। কিন্তু মই ক'ব বিচাৰিছোঁ যে প্ৰডাক্টটো ভাল, আপোনালোকে লওঁ বুলি ক'লে ল'ব পাৰে, আৰু একো মানে বেড এফেক্ট নপৰে, মানে ড্ৰাই হৈ নাযায় মানে লিপছটো, একো টেনশ্যন নাই, লওঁ বুলি ক'লে ল'ব পাৰে। প্ৰাইচটো অকণমান কজি হয়, বাট মানে কি বুলি ক'ম, নিজৰ ফেচৰ বা হেল্থৰ বা মেডিচিন আৰু বেছি বিউটি প্ৰডাক্টবিলাক মানে আমি এনেও ভাল প্ৰডাক্টেই ইউজ কৰিব লাগে, নহয় জানো? নহ'লেতো পিছত বেড ইম্পেক্টটোতো আমাৰ নিজৰে হেল্থত পৰে। গতিকে এইবোৰ স্কিন কেয়াৰৰ বস্তু আৰু বিউটি বস্তুবিলাকত আপোনালোকে খৰচ এনেও কৰেই বহুতে, তো কৰোঁ বুলি ভাবিলে মাইগ্লেমৰ বস্তু ধুনীয়াকৈ আপোনালোকে মানে বাই কৰিব পাৰে। আৰু গতিকে আজি ভিডিঅ'টোত ইমানে দেখালোঁ আপোনালোকক, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই পিনে ভাল পালে, আৰু প্ৰধানকৈ ছোৱালীসকলে ভাল পালে ভিডিঅ'টো চাই। গতিকে এনেকুৱা কছমেটিক্স আৰু বিউটি ৰিলেটেড প্ৰডাক্টবিলাকৰ যদি আপোনালোকে অনেষ্ট ৰিভিউ বিচাৰে, তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'বিলাক চাব প্লিজ। অ'কে দেন, আজিৰ ভিডিঅ'টো ইমানতে মই শেষ কৰিছোঁ। আপোনালোকক আকৌ লগ পাম এটা নতুন ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।